অসমত পুনৰ চাইবাৰ অপৰাধী চক্ৰৰ জাল তিনি মাহত চক্ৰটোৱে লুটিলে কোটি কোটি টকা এইবাৰ আমেৰিকাৰ ব্লেক ষ্টন নামৰ কোম্পানীটোক নকল কৰি প্ৰবঞ্চক চক্ৰই তৈয়াৰ কৰি লোৱা এটা অবৈধ এপত অনলাইনযোগে বিনিয়োগ কৰি অসমৰ প্ৰায় সাত হাজাৰ পাঁচশ লোকে হেৰুৱাবলগীয়া হৈছে কোটি কোটি টকা একাংশ প্ৰবঞ্চিত লোকে জানিবলৈ দিয়া মতে এই এপৰ জৰিয়তে ধন বিনিয়োগ কৰিলে দৈনিক তিনিৰ পৰা চাৰি শতাংশ লাভ প্ৰদান কৰা হৈছিল এটা বিশেষ লিংকৰ জৰিয়তে ডাউনলোড লাগে এই এপটো এই অবৈধ এপত ধন বিনিয়োগ কৰি স্বাবলম্বী হবলে গ্ৰামাঞ্চলত মিটিং পাতি প্রচারও এপটোৰ অসমৰ দায়িত্ব থকা প্রবক্তা ৰঞ্জিত পেগুয়ে ছয় পৰা এই এপৰ লিংক খোল নোখোৱাত বৰ্তমান হাহাকার লাগিছে প্রবঞ্চনার জালত ভৰি দিয়া অসমৰ হাজার হাজার বিনিয়োগকারীর মাজলাইন বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিছে এতিয়া ৰাইজ মই আজি নাইণ্টি থ্ৰী ডেই আজিৰ দিনটো আজিৰ দিনটো য'ত ধৰি নাই তিনিমাহ তিনিমাহ দেখিব যে বিভিন্ন অশ্লীল বাৰ্তা প্ৰেৰণ কৰিছে পইচা বিচাৰিছে আৰু যিবিলাকৰ লগত মোৰ কোনো সম্পৰ্কই মানে প্ৰত্য় সম্পৰ্ক নাই বা তেওঁলোকক মোৰ ফালৰ পৰা কোনো ধৰণৰ ইয়াত জইন কৰা মই যাতে

অনলাইন এপ জৰিয়তে এতিয়া বিনিয়োগ কৰি অসমৰ হেঁপাহ সেই হেঁপাহৰ বাবেই প্ৰায় চাৰে সাত হাজাৰ লোকে ইতিমধ্যে বহু কোটি টকা হেৰুৱাব লগা হৈছে আজিৰ পৰা প্ৰায় চৌৰান্নব্বৈ দিন পূৰ্বে অসমত এই বিশেষ এপটোৱে ভুমুকি মাৰিছিল যিটো প্লে ষ্ট'ৰ উপলব্ধ নহয় অৰ্থাৎ তাৰ জৰিয়তে জনসাধাৰণ জানিব লাগিছিল যে এই এপটো এটা ভুৱা এপ হয় বা এটা প্ৰবঞ্চক চক্ৰৰ এপ হয় ৰঞ্জিত টেগু নামৰ যোৰহাটৰ বাহানা কলেজৰ ৰাজনীতি বিজ্ঞান বিভাগৰ এগৰাকী প্ৰবক্তাই এই এপটোৰ দায়িত্বত আছিলে অসমৰ দায়িত্বত আছিলে আৰু তেওঁ গ্ৰাম্যাঞ্চলত গৈ এই এপটোৰ ধন বিনিয়োগ কৰিবৰ বাবে বিভিন্ন লোকক উপদেশ দিছিলে এক প্ৰকাৰে জনসাধাৰণক প্ৰলোভিত কৰিছিলে আৰু যিহেতু এগৰাকী প্ৰবক্তাই এনেধৰণে এই এপটোৰ হৈ প্ৰচাৰ চলাইছিলে আৰু সেই শিক্ষক গৰাকীৰ বহুলোকে এই এপটোত হাজাৰ হাজাৰ লাখ লাখ টকা বিনিয়োগ কৰে আৰু বিনিয়োগ কৰাৰ অন্তত শেহতীয়াকৈ ছয় ফেব্ৰুৱাৰীৰ পৰা এপটোৰ লিংক খোল নোখোৱাত বৰ্তমান হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু ইয়াৰ পূৰ্বে বষ্টন নামৰ এটা এপৰ জৰিয়তে অনুৰূপ পদ্ধতিৰে আহ কোটি কোটি টকা লুণ্ঠন কৰি লৈ যোৱা হৈছিলে তিতাবোৰৰ চাৰি পাঁচগৰাকীকৈ যুৱক সেই এপটো অসমৰ দায়িত্বত থকা আহ যুৱক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি বৰ্তমানৰ সৈতে তদন্ত অব্যাহত আছে কিন্তু তাৰ পাছতো অনুৰূপ পদ্ধতিৰে আহ এনেধৰণে এটা এপৰ জৰিয়তে দৈনিক তিনিৰ পৰা আঠ শতাংশ পৰ্যন্ত লাভ্যাংশ দিয়াৰ প্ৰলোভন দিয়া হৈছিলে আৰু সেই অনুসৰি কিছুসংখ্যক লোকে ধন লাভো কৰিছিলে কিন্তু এনেদৰে আহ

টেলিগ্ৰামৰ জৰিয়তে যোগাযোগ কৰি এই এপটো অসমত প্ৰচলন চলাইছিলে কিন্তু তাৎপৰ্যপূৰ্ণভাৱে ৰঞ্জিত টেগুৱে জানিবলৈ দিয়া মতে সেই আৰু চি বাৰ্মা বা এই এপটোৰ সৈতে যিসকল লোক জড়িত হৈ আছে তেওঁলোকৰ সৈতে তেওঁৰ আজিলৈকে কথা বাৰ্তা হোৱা নাই বা তেওঁলোকৰ ফোন নম্বৰ তেওঁৰ ওচৰত নাই তেওঁ কেৱল টেলিগ্ৰামৰ জৰিয়তেহে এনেধৰণে সেই এপটোৰ যিসকল লোক তেওঁলোকৰ সৈতে যোগাযোগ হৈছিল বুলি জানিবলৈ দিছে গতিকে এনে এজন প্ৰবক্তাই ইমান এটা ভুল কেনেধৰণে কৰিলে বৰ্তমান তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু চৰকাৰৰ তৰফৰ পৰা ৰিজাৰ্ভ বেংকি তৰফৰ পৰা বাৰম্বাৰ জাননী জাৰি কৰি থকা হৈছে প্ৰবক্তাই কেনেদৰে অসমত এনেধৰণৰ এটা ভুৱা এপৰ প্ৰচলন ঘটাই কোটি কোটি টকাৰ বিনিয়োগ ঘটাই বহু লোকক এনেধৰণৰ প্ৰবঞ্চনাৰ খবৰে চাঞ্চল্য়ৰ সৃষ্টি কৰিছে সহজ ধনৰ লালসাত বহুতে বিনিয়োগ কৰিছিল আৰু তাৰ পিছত কষ্টোপাৰ্জিত থাৰ্টি ফাইভ থাউজেণ্ড এটা প্লেন গৈছে আৰু আপোনাৰ বাৰ হাজাৰ টকা হবলৈ তিনিটা আপোনাৰ চাৰি হাজাৰকে লগাইছিলো বাৰ হাজাৰ কাম মোৰ দোকান আছে মোবাইলৰ দোকান আছে তাতে মানে এইখিনি নলগালো হয় মানে সেইজন মানুহে কি হয় বহুত জ্ঞানী মানুহ পঢ়া শুনা মানুহ সেইজনে কি গাঁৱে গাঁৱে মিটিং মিটিঙো দিছিলে সেই ভিডিঅ' পাই পেলাইহে কিছুমানক মোবাইলো গিফ্ট কৰিছে ৰঞ্জিত বেগু তেওঁ আমাৰ গ্ৰুপটো গোটেই এডমিট হয় গোটেই মানে আপোনাৰ বাহানা কলেজতে কৰে বাহানা কলেজকে হয় তাৰ সেইজনৰ মানে ভিডিঅ' পাইছিলোঁ এনেকৈ মিটিং এখন পাতে তাতে মিটিং পাতি আপোনাৰ এনেকৈ এইটো ইমানটো ইনকম হ'ব আৰু তেতিয়াবা আৰু কালিও মানে পইচাটো আমাৰ উলিয়াবলৈ চালোঁ কালিও সেই পে'মেণ্ট মানে পেণ্ডিঙেই হৈ থাকিলে তাৰপাছত আপোনাৰ ৰাতি সাতটা বজাত যেতিয়া মানে দেখা পাইছোঁ যে একাউণ্টটো ডিলিট আপোনাৰ সাতচল্লিছ হাজাৰৰ পৰা ধাৰলৈ আনিছিলোঁ ওঠৰ হেজাৰ টকা ধৰা এপছটোত তাৰমানে লগাম বুলি লগালোঁ পইচাটো তাৰপিছত এপছটো বেন হৈ থাকিল নহয় ধাৰলৈ আনিছিলা সোতলৈ আনিছিলোঁ ওঠৰ হাজাৰ টকা